যাক বিদায় দিও বিদায় দিব নোৱাৰিলোঁ সেই শিল্পীলৈ শ্ৰদ্ধা জনাই আজিৰ মোৰ কবিতা মৃত্যুৰ সংজ্ঞা। মৃত্যু মানেই যন্ত্ৰণা নহয়, মৃত্যু মানেই নহয় ভয়, মৃত্যু মানেই সুখ অনাবিল প্ৰশান্তি, সমগ্ৰ কায়িক যন্ত্ৰণাৰ পৰা মুক্তি। মৃত্যু মানেই জীৱনৰ সমগ্ৰ সংগ্ৰামৰ পৰা, দুখৰ পৰা, প্ৰতাৰণাৰ পৰা তাৎক্ষণিক মুক্তি, তাৎক্ষণিক। মৃত্যু মানেই কষ্টে পৃষ্ঠ শোকৰ পৰা, ভগ্ন হৃদয়ৰ অবৰ্ণনিত শব্দৰ পৰা, চিৰদিনৰ বাবে হেৰুৱাৰ ভয়ৰ পৰা নিমিষতে মুক্তি, নিমিষতে। মোৰ বাবে মৃত্যু মানে এক নতুন যাত্ৰা, মোৰ বাবে মৃত্যু মানে এক নতুন যাত্ৰা। মোৰ মৃত্যু সত্য উদ্ঘাটনৰ মাত্ৰা, জনতাৰ অবিৰত জাগৰণ, ন্যায়ৰ হকে এক আন্দোলন। মোৰ মৃত্যু, মোৰ মৃত্যুৱে মোৰ মৃত্যুৰ হেতেলিত ফুলি উঠা তিল ফুলবোৰ প্ৰেমেৰে সিক্ত, অযুত ভালপোৱাৰে সুঘ্ৰাণিত, পল পলকৈ আন্তৰিকতাত জ্বলি থকা চাকিবোৰেৰে শত সহস্ৰজনৰ কান্দোন পিছলা বাট মোৰ, মোৰ যাত্ৰা অবিৰত আলোকিত। মোৰ মৃত্যুত প্ৰাণ দিয়া মানুহবোৰ এজন শিল্পীৰ প্ৰেমিক, মোৰ মৃত্যুত প্ৰাণ দিয়া মানুহবোৰ এজন শিল্পীৰ প্ৰেমিক, সুৰৰ প্ৰেমিক, শব্দৰ প্ৰেমিক। মোৰ মৃত্যুত বুকুৰ উঠলি উঠা হাহাকাৰবোৰ তেওঁলোকৰ বাবে সাহস আৰু শক্তি হওক, মোৰ গান তেওঁলোকৰ বাবে অন্তৰৰ শীতলা গংগা হওক। মোৰ মৃত্যুত অজান পাতকীৰ শাস্তি হওক, অৱসান হওক লোভৰ আৰু ভালপোৱাৰ বিনিময়ত প্ৰতাৰণাৰ। মোৰ শেষ যাত্ৰাৰ মিছিল দেখি অন্তৰ কঁপি উঠিছিল নহয়নে তহঁতৰ? মোক ভালপোৱা মানুহৰ সংখ্যা গণিব নোৱাৰি ভয়তে হাত ভৰি বুকুতে লুকাইছিল নহয়নে? কিয় বাৰু ঠগিলি তহঁতে মোক? কিয় বাৰু? বিশ্বাসঘাতকতাৰো এটা সীমা থাকে, এটা সীমা থাকে। এতিয়াতো মই মুক্ত, এতিয়াতো মই মুক্ত বিহংগ। Now I am free, now I am free. শৰীৰৰ সমগ্ৰ যন্ত্ৰণাই চুব নোৱাৰে মোক, চুব নোৱাৰে তহঁতৰ সীমাহীন পৰিকল্পনাই। Never ever can touch me, my heart. I am free, I am free.